My dear viewers, welcome, নমস্কাৰ। আজি এই ভিডিঅ'টোৰ যোগেদি 10 গ্ৰামছৰ ইউজ কিদৰে কৰিব লাগে সেই বিষয়ে আমি জানিবলৈ চেষ্টা কৰিম। নমস্কাৰ, এইটো হ'ল set of 7 red tangrams। আজি আমি 10 গ্ৰামছৰ সহায়ত বিভিন্ন আকৃতি সংখ্যা আৰু লেটাৰ কিদৰে আমি বনাব পাৰি সেই বিষয়ে শিকিবলৈ চেষ্টা কৰিম। এই ছেটটোত 7টা আকৃতি আছে। ইয়াৰ এটা আছে এই দুটা ডাঙৰ ত্ৰিভুজ ট্ৰায়েংগেল, এটা মধ্যমীয়া ট্ৰায়েংগেল মানে ত্ৰিভুজ, আৰু দুটা সৰু ত্ৰিভুজ, আৰু এটা সামন্ত্ৰিক পেৰালেলগ্ৰাম, আৰু এটা আছে বৰ্গ। এইকেইটা আকৃতি হ'ল ত্ৰিভুজ। এইকেইটা ত্ৰিভুজ, এই দুটা সৰু ত্ৰিভুজ, এইটো মধ্যমীয়া ত্ৰিভুজ, এই দুটা ডাঙৰ ত্ৰিভুজ, এইটো হ'ল বৰ্গ আকৃতি। এতিয়া আমি ইয়াৰ বিভিন্ন প্ৰকাৰে আমি সাজিব পাৰোঁ। আমি যদি এই ত্ৰিভুজ দুটা এইদৰে লগ লগাই দিওঁ, এটা কি হৈ গ'ল? এতিয়া বৰ্গ হৈ গ'ল। বৰ্গৰ 4টা কাষ সমান থাকে, বৰ্গ এটা হৈ গ'ল। সেইদৰে এই সৰু ত্ৰিভুজ দুটা লগ লগাই আমি এটা বৰ্গ তৈয়াৰ কৰিব পাৰোঁ। এইদৰে এটা আকৃতি প্ৰস্তুত কৰিছে, প্ৰাচীল এটা বনাইছে। এইদৰে আমি লগ লগাই আমি এতিয়া এইটো এটা কিহৰ আকৃতি হ'ল? নাৱৰ আকৃতি হৈ গ'ল, বোট। এতিয়া আমি কেতিয়াবা বনালে ইয়াত ডাঙৰ ত্ৰিভুজ দুটা দিলোঁ, ইয়াত মিডিয়ামটো, তাৰপিছত সৰু এটা ত্ৰিভুজ দিলোঁ, ইয়াত দিলোঁ বৰ্গটো, তাৰপিছত সৰু ত্ৰিভুজ আকৃতি দিলোঁ, তাৰপিছত ইয়াত দিলোঁ পেৰালেলগ্ৰাম অৰ্থাৎ সামুদ্ৰিকটো। ছাত্ৰ ছাত্ৰীসকলে এইদৰে 10 গ্ৰামৰ সহায়ত বিভিন্ন আকৃতি সাজিব পাৰিব। এতিয়া আমি এটা হাঁহ অৰ্থাৎ ডাক এটা বনাইছে। এইদৰে বিভিন্ন আকৃতি আমি 10 গ্ৰামৰ সহায়ত আমি এইদৰে বনাব পাৰোঁ। 10 গ্ৰামৰ সহায়ত ইংৰাজী লেটাৰ্ছ, নাম্বাৰ্ছ আদিও আমি এইদৰে প্ৰস্তুত কৰিব পাৰি। এইটো ইংৰাজী ডি লেটাৰ হৈছে। এই প্ৰথমে এইদৰে আমি ডাঙৰ দুটা ট্ৰায়েংগেল দি দিলোঁ, তাৰপিছত সৰু এটা, তাৰপিছত ইয়াত পেৰালেলগ্ৰাম অৰ্থাৎ সামন্ত্ৰিকটো, তাৰপিছত আৰু ট্ৰায়েংগেল, তাৰপিছত বৰ্গ, ইয়াত ট্ৰায়েংগেল। এইদৰে আমি এইটো হৈছে ইংৰাজী ডি লেটাৰ। এতিয়া আমি নাম্বাৰছখিনি বনাবলৈ চেষ্টা কৰিম। এইটো হ'ল 0, 0। এইটো হ'ল 1, নাম্বাৰ 1। প্ৰথমে ইয়াত বৰ্গটো দিয়া হৈছে, তাৰপিছত ট্ৰায়েংগেল এটা, তাৰপিছত ইয়াত সামন্ত্ৰিকটো, তাৰপিছত আৰু এটা ট্ৰায়েংগেল, ইয়াত ডাঙৰ ট্ৰায়েংগেল, ইয়াত সৰু ট্ৰায়েংগেল, শেষত আৰু এটা ট্ৰায়েংগেল। এইটো হ'ল 1। মৰমৰ ছাত্ৰ ছাত্ৰীসকল, তোমালোকে এইদৰে 10 গ্ৰামৰ সহায়ত সংখ্যাবিলাক সাজিবলৈ চেষ্টা কৰিবা, লগতে লেটাৰ্ছসমূহ সাজিবলৈ চেষ্টা কৰিবা। নাম্বাৰ 2 বনাম। নাম্বাৰ 2, ইয়াত পেৰালেলগ্ৰামটো, তাৰপিছত বৰ্গটো, তাৰপিছত ডাঙৰ ত্ৰিভুজটো, তাৰপিছত আৰু ডাঙৰ ত্ৰিভুজটো, তাৰপিছত মিডিয়াম ত্ৰিভুজটো, তাৰপিছত সৰু ত্ৰিভুজটো। এইদৰে এইটো হ'ল 2। ছাত্ৰ ছাত্ৰীসকলে নিজে এইদৰে
টু বনাব পাৰিব। 2 নাম্বাৰ 3 এইদৰে সাজি ল'লোঁ। প্ৰথমে দিলোঁ ইয়াত সামুদ্ৰিকটো, তাৰপিছত বৰ্গাকৃতিটো, তাৰপিছত মিডিয়াম ত্ৰিভুজটো, তাৰপিছত এইপিনে সৰু ত্ৰিভুজটো, ডাঙৰ ত্ৰিভুজটো, সৰু ত্ৰিভুজ, তাৰপিছত ডাঙৰ ত্ৰিভুজটো। 3 নাম্বাৰ 4টো প্ৰথমে ইয়াত সামুদ্ৰিকটোৰ পিছত ইয়াত মিডিয়াম চাইজৰ ত্ৰিভুজটো, তাৰপিছত ইয়াত ডাঙৰ ত্ৰিভুজটো, ইয়াত ডাঙৰ ত্ৰিভুজটো এইদৰে উল্টাকৈ, তাৰপিছত ইয়াত বৰ্গ, ইয়াত সৰু এটা ত্ৰিভুজ, ইয়াত সৰু ত্ৰিভুজটো। এইটো হ'ল 4 নাম্বাৰ 4 5 প্ৰথমে ইয়াত সৰু ত্ৰিভুজ এটা দিবলৈ এইদৰে, ইয়াত সামুদ্ৰিকটো, তাৰপিছত ইয়াত ডাঙৰ ত্ৰিভুজটো এইদৰে, তাৰপিছত এইদৰে আৰু এটা ডাঙৰ ত্ৰিভুজ, ইয়াত বৰ্গটো, ইয়াত সৰু ত্ৰিভুজ, ইয়াত মিডিয়াম ত্ৰিভুজটো। 5 6টো প্ৰথমে ইয়াত এটা ত্ৰিভুজ, মিডিয়ামটো, তাৰপিছত সৰু ত্ৰিভুজটো এইদৰে, তাৰপিছত ডাঙৰ ত্ৰিভুজটো, তাৰপিছত সৰু ত্ৰিভুজটো এইদৰে দিব লাগিব আটাইতকৈ, তাৰপিছত ডাঙৰ ত্ৰিভুজ, তাৰপিছত বৰ্গ, ইয়াত পেৰালাগ্ৰাম অৰ্থাৎ সামুদ্ৰিকটো। 6 নাম্বাৰ 7 8 সংখ্যা 9 ইয়াত ডাঙৰ ত্ৰিভুজটো দিলোঁ, ইয়াত বৰ্গ, ইয়াত পেৰালাগ্ৰাম সামুদ্ৰিক, ইয়াত সৰু ত্ৰিভুজ, ডাঙৰ ত্ৰিভুজ, সৰু ত্ৰিভুজ, মিডিয়াম ত্ৰিভুজ। 9 এইদৰে আমি সংখ্যা, লেটাৰ্ছ আদিও টেনগ্ৰামছৰ সহায়ত বনাব পাৰোঁ। ছাত্ৰ ছাত্ৰীসকলে এইদৰে চেষ্টা কৰিব। এইটো এটা আকৃতি। থেংকছ ফৰ ৱাচিং। যদি আপোনালোকৰ ভিডিঅ'টো ভাল লাগিছে তেন্তে লাইক কৰিব আৰু ছাত্ৰ ছাত্ৰীসকললৈ শ্বেয়াৰ কৰিব। থেংক ইউ ছ' মাছ।